हेलो एवरीवन की खबर आपनलोगर खबर निश्चय भले आरो जेहेतु दुर्गा पूजा आही पाए गल माजन मात्र दुइ एटा दिन हे बाकी आसे भाबिलु आजि बजारखिनि गुटेखिनि लो करि पलाय लय आहुंगे आरो एफले आही एकेबारे डायरेक्ट खुमालु रिनाइन स्ट्रेंजत आरो एफले मानुजने माने पुरा कापुर छुवात बिजी असलते एतु किट्सर सेक्शन आसिले ए भाइति हटर कारणे किबा किबि ललु आरो खगलके एतु पूजा बुलि किबा किबि एटा दिबो लय बारो निजेउ लबे लागिब एतु कारणे हटर कारणे साबे एसे एफले आको या दानन बिलाकर कारणे हजुर कारणे पूजा बुली तो क्या कभी लब लगे कि न्यू कलेक्शन एबार अहाओ ना और इन मैं खासो लगा ना तथा दूट मैं ट्राई चालों और पूजा बुली तो क्या लब लगे और ये कारण जानसन कौन तो ड्रेस भल लगे और मोर कि इमो खास लगा ना तथा तार मजरे दूट ललो और इसे आको मानुटे आको विचार से मैं पसंद नए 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 তাৰপিছত আৰু লাষ্টতে কিবা কিবি লোৱা হ'ল আৰু তেওঁ পচন্দ কৰি মেলো লাষ্ট টাইমত তাৰপিছত আৰু এইফালে ইয়াৰ বিলো কৰা হ'ল কাউণ্টাৰত আৰু এইফালে বিলিং চিলিং হোৱাৰ পিছত আকৌ ওলালোঁ আকৌ ঘৰলৈ বুলি তাৰপিছত এইফালে আকৌ মানে ঘৰলৈ গৈ পেলাই আকৌ আহিলোঁ দেই টাউনলৈ এতিয়া প্ৰায় 7:30-8 বাজিছে চাগে আকৌ খুৰাহঁতৰ লগত আহিলোঁ আৰু এইফালে ইয়াত ত্ৰিবেণী কমপ্লেক্সতে খুলিছে আপোনাৰ বাজাৰ কলকাতা বুলি এম বজাৰৰ ফ্ৰণ্টতে আছে আৰু এইখনত মই সোমোৱা নাছিলোঁ অপেনিং হোৱা আজি 2-3 দিনমান হৈছে চাগে সম্ভৱ আৰু আহি পেলাই ইয়াতে চালোঁ ইয়াতনো কি কি কালেকশ্যন আছে আৰু ইয়াতো ভাল ভাল কালেকশ্যন আছে আৰু সকলোবোৰ কম প্ৰাইচতে আছে দেই সকলোৱে আহি পেলাই ইয়াতে মানে ল'ব পৰাকৈ আছে আৰু কুৰ্তি কালেকশ্যনবিলাক ধুনীয়া ধুনীয়াই আছিলে আৰু মই একো ইয়াৰ পৰা নললোঁ খুলিহে ল'লে তেওঁৰ কাৰণে কিবা কিবি তাৰপিছত তাৰ পৰা লৈ মেলি ওলাই মেলি আকৌ বজাৰ আহিলোঁ বজাৰত কিবা কিবি লোৱা হ'ল আৰু এইফালে অন্ধকাৰ দেখিছে নহয় মানে এতিয়া প্ৰায় 10:30-11 বাজিছে আৰু পূজা বুলি মানে ইমানেই বজাৰ কৰিছোঁ আমি ৰাতি দোকানো বন্ধ হৈ গৈছে চাওকচোন তাৰপিছত আৰু এইফালে এয়া বজাৰ কৰি মেলি মানে মোৰ হৈ গ'ল মোৰ তেতিয়াই লোৱা হৈ গ'ল তাৰপিছত তেওঁলোকেহে ল'লে তাৰপিছত এয়া ইয়াতে মোৰ হাতে তিনি মৌচুমী হোটেলৰ ওচৰতে চিটি ধাবা বুলি এখন ধাবা খুলিছে তাতে ভাবিলোঁ নতুন খুলিছে যেতিয়া সোমাই লওঁ কিবা কিবি খাওঁ আৰু এইফালে এতিয়াতো ৰাতি ডিনাৰটো কৰিবই লাগিব আৰু আমাৰ ভেজ থালি অৰ্ডাৰ কৰা হৈছিলে ভেজ থালি আপোনাৰ 90 ৰুপিজ আৰু মই লৈছিলোঁ ৰুটি মই যিহেতু ভাত নাখাওঁ সেইকাৰণে ৰুটিকে ল'লোঁ ভাত খাবলৈ ইচ্ছা নাছিলে আৰু মানে বহুতখিনি আইটেম দিছিলে খাই পেলাই ভালো লাগিলে আৰু প্ৰাইচবিলাকো ইয়াতে কম কম আপোনালোকেও আহিব পাৰে মোৰ হাতে তিলি মৌচুমী হোটেলৰ মানে ওচৰতে মানে প্ৰায় লগতে আৰু লাগি আছে চিটি ধাবা বুলি আৰু ইয়াতে প্ৰাইচবিলাক কম হয় দেই প্ৰায় কমেই আছিলে তাৰপিছত আজি হৈছে আকৌ নেক্সট ডে আজি আকৌ হাজবেণ্ডৰ লগত ওলাই আহিলোঁ এতিয়া প্ৰায় আবেলি 3:30-3:30 বাজিছে চাগে অকণমান সোনকালেকেই ওলাই আহিছোঁ মানে তেওঁক কৈছোঁ ব'লা সোনকালে যাওঁ কি কি আছে আৰু কৰি আহোঁ পূজা বুলি দেখিছে নহয় 2-3 দিন বজাৰ কৰিবলগীয়া হয় আহিয়ে একদম চক বজাৰত সোমাই ল'লোঁ যিহেতু মোৰ বজাৰ পূজাৰ বজাৰ আধৰুৱা চক বজাৰত নগ'লে নহয়েই তাৰপিছত ইয়াতো কিবা কিবি ল'বলগীয়া আছিলে এয়াও লৈ ল'লোঁ তাৰপিছত জানেই নহয় পূজা বুলি আৰু চবলে কিবা কিবি সৰু সুৰাকৈ লৈছোঁ আৰু তাৰপিছত আকৌ ট্ৰেইনত আহিলোঁ ট্ৰেইনত আহি পেলাই ইয়াতো 2-3 কিবা কিবি ল'বলগীয়া আছিলে সেইখিনি লৈ ল'লোঁ তাৰপিছত আৰু পূজা বুলি এনেকৈয়ে আৰু ভিডিঅ' এটাও মই বনাই দিলোঁ ভাল লাগিলে প্লিজ লাইক কমেণ্ট কোনোবাই নতুনকৈ চাই আছে ছাবস্ক্রাইব